আজি আমি ডিভিজিবিলিটি টেস্ট করম ফর টু থ্রি ফোর ফাইভ সিক্স সেভেন এইট নাইন টেন এন্ড ইলেভে কারণে সো মানে ইয়াতে চারিটা সংখ্যা লো ডিফারে ডিফারেন্ট টাইপসর সো এই কেটাক মানে ডিভাইড করেছাম টুরপর আপ টু ইলেভেন ইলেভেন নাম্বার লোক সো প্রত্যেকটা ডিভিজন আমি কিছু রোল থাকে এই রোলখানি আমি ইয়াতে ইপ্লাই করেছি যে ডিভিজিবিলিটি ৰুলৰ টু যেতিয়া আমাৰ টু টুৰে ডিভাইড কৰিম তেতিয়া আমি ৰুলটো কি আছিলে যে ফাৰ্ষ্ট যদি ফাৰ্ষ্ট ডিজিটটো যদি নাম্বাৰটোৰ ফাৰ্ষ্ট ডিজিটটো যদি ইভেণ্ট হয় তেতিয়াহ'লে টুৰে ডিভাইড হ'ব টুৰে ডিভাইড হ'ব লাগিলে ইভেণ্ট হ'ব লাগিলে কি হ'ব আমাৰ জিৰ' টু ফ'ৰ ছিক্স এইট এই ভেলুকেইটা থাকিব লাগিব ফাৰ্ষ্ট ডিজিটত তেতিয়াহ'লে টুৰে ডিভাইড হ'ব ডেট ইজ দ্য ৰুল চ' ইভেণ্ট হ'ব লাগিব এইটো টুৰে আমাৰ ডিভাইড হ'ব এইটো এইটো পাইছোঁ টু ইয়াতে টুৰে এইটো ইভে ইভেণ্ট নহয় অড আছে এইটো নাযাব এইটো কিন্তু ইভেণ্ট ফ'ৰ আছে ত' এইটোৰো টুৰে ডিভাইড যাব এইটো টুৰে ডিভাইড নাযাব এতিয়া আহোঁ থ্ৰি টুৰে টুটো একদম চিম্পুল জাষ্ট ইভেণ্ট নাম্বাৰটো চালে হ'ল থ্ৰী টুৰ ক্ষেত্ৰত কি আছে যে ছাম অফ দ্য ডিজিট ছাম অফ দ্য নাম্বাৰ মানে ট'টেল ডিজিটছ অফ দা নাম্বাৰ আমি ছামটো ল'ম যিমানবিলাক ডিজিট আছে ডিজিটবিলাকৰ ছামটোক যদি থ্ৰীৰে ডিভাইড ডিভিজিবিলিটি হয় বা একজেক্টলি ডিভাইড হয় তেতিয়াহ'লে কি হ'ব গোটেই সংখ্যাটোকে থ্ৰীৰে ডিভাইড হ'ব চ' ইয়াতে মই প্ৰথমটোৰ ক্ষেত্ৰত কি পাম ইনকেছ অফ থ্ৰী টু প্লাছ থ্ৰী প্লাছ ফ'ৰ প্লাছ থ্ৰী প্লাছ জিৰ' এড কৰিলে কিমান পাম ফাইভ নাইন টুৱেলভ টুৱেলভ পাম টুৱেলভক থ্ৰীৰে আমি একজেক্টলি ডিভাইড হয় আমি জানো ফ'ৰ টাইমছ হ'ব ফ'ৰ চ' এইটোৰ ক্ষেত্ৰত আমি লিখিব পাৰোঁ কি লিখিব পাৰোঁ যে এইটো থ্ৰীৰে ডিভাইড হ'ব থ্ৰী এইটোৰ ক্ষেত্ৰত আমি চাওঁ ওৱান প্লাছ ছিক্স প্লাছ ফ'ৰ প্লাছ ফাইভ এইটো এড কৰিলে কিমান পাম ছেভেন ছেভেন প্লাছ ইলেভেন ফিফটি ছিক্সটিন চ' ছিক্সটিন ইজ নট একজেক্টলি ডিভিজিবল বাই ফ'ৰ চৰি থ্ৰী থ্ৰীৰে একজেক্টলি ডি ডিভাইড কৰিব নোৱাৰোঁ এইটো থ্ৰিৰে নাযাব এইটোৰ ক্ষেত্ৰত কি হ'ব ওৱান প্লাছ ফাইভ প্লাছ এইট প্লাছ ফ'ৰ এগেইন ছিক্স ফ'ৰটিন এইটিন এইটিন থ্ৰী একজেক্টলি ডিভিজিবল হ'ব ছিক্স টাইম যাব চ' এইটোৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ ইয়াকো থ্ৰীৰে ডিভাইড যাব এইটোৰ ক্ষেত্ৰত কি হ'ব এইটো প্ৰত্যেকটো ডিজিটকে থ্ৰীৰে ডিভাইড যাবই গতিকে হাণ্ড্ৰেড পাৰ্চেণ্ট যাব তথাপিও ছামেচনটোৰো আমি চাওঁ থ্ৰী নাইন প্লাছ ছিক্স নাইন টুৱেল টু হাউ মাছ টুৱেলভ এইটিন টুৱেণ্টি চেভেন ইট ইজ ডিভিজিবল বাই থ্ৰী ডেট মিনছ নাইন টাইম যাব ত' এইখিনিৰ পৰা আমি গম পাইছোঁ যে এইটো থ্ৰীৰে ডিভাইডো ডিভাইড কৰিব পাৰিম এতিয়া আহোঁ ফ'ৰেৰে ডিভাইড চ' ফ'ৰেৰে ডিভাইড কৰিব লাগিলে আমি এই এৰিয়াটো অলপ ইৰেজ কৰি লওঁ ছ' ফ'ৰৰ ৰুলটো কি আছিলে যে লাষ্ট টু ডিজিট যদি আমি ফ'ৰেৰে ডিভাইড যায় লাষ্ট টু ডিজিটক তেতিয়াহ'লে আমি গোটেই নাম্বাৰটোকে ফ'ৰেৰে ডিভাইড কৰিব পাৰিম ফ'ৰ আমি লাষ্ট টু ডিজিট কিমান থাৰ্টি ইয়াতে ফ'ৰ্টি ফাইভ ইয়াতে এইট্টি ফ'ৰ এণ্ড এগেন ছিক্সটি নাইন চ' থাৰ্টিক ফ'ৰেৰে ডিভাইড কৰিলে কি হ'ব ত' মই ইয়াতে চাওঁ থাৰ্টি ফ'ৰেৰে ডিভাইড কৰিব চাওঁ ফ'ৰ ছেভেন যা টুৱেণ্টি এইট টু উইল বি ৰিমেইন নট একজেক্টলি ডিভাইড হ'ব ফ'ৰে চ' এইটো ফ'ৰ নহ'ব এইটোতো ইভেণ্ট নাই ইভেণ্ট হ'বই লাগিব ফাইভটো এইটোতো টেষ্ট কৰিও লাভ নাই ফ'ৰ্টি ফাইভক নাযায় আমি জানো এইট্টি ফ'ৰক আমি জানো যে যায় কেনেকৈ যায় ফ'ৰেৰে মুখে মুখে ক'ব পাৰোঁ ফ'ৰ টুৱাইজ কৰিলে টু টাইমছ কৰিলে এইট হ'ব এণ্ড ওৱান টাইমছ ফ'ৰ চ' টুৱেণ্টি ওৱান যাব চ' ডেট মিনছ এইটো আমি ফ'ৰেৰে আমাৰ এইটো ডিভিজিবল হ'ব এইটোৰ ক্ষেত্ৰততো ফ'ৰেৰে ডিভিজিবল নহ'ব কিয় নহ'ব নাইন ইজ নট ইভেণ্ট নাম্বাৰ চ' এতিয়া আহোঁ আমি ফাইভৰ ক্ষেত্ৰত ফাইভেৰে কেনেকৈ ডিভিজিব ল'ব ফ'ৰৰ টুটো বুজি পালোঁ ফাইভ টু চোৱা তোমালোকে নিজেও টেষ্ট কৰিছ বা ছ' ফাইভৰ ক্ষেত্ৰত ৰুল ইজ ভেৰী ভেৰী চিম্পুল ডেট মিনছ দ্য ফাৰ্ষ্ট ডিজিটটো যদি জিৰ' হয় অ ফাইভ হয় এই দুটা যদি যিকোনো এটা থাকে তেতিয়াহ'লে সেই নাম্বাৰটোক আমাৰ ফাইভেৰে ডিভিজন হ'বই চ' আমি ইয়াতে টেষ্ট কৰি চাওঁ জিৰ' আছে জিৰ' টু ফাইভেৰে যাব যাব যাবো ফাইভ আছে এইটুকু ফাইভে যাব কিন্তু বাকি তেনুকা ভ্যালু নাই গতি ফাইভে রো না যাব তোমালোকে ফাইভে ডিভিশ করে চাবা একদম সিম্পল এটাও সিক্সরে সিক্সে ডিভিশন কেটে সো সিক্সে ডিভিশন কৰিব লাগলে আমি আমি দুটা কথা আছে ইফ তার নাম্বার

ইয়াতে অনলি থ্ৰী আছে ছিক্স নাই গোটেই এইটো ডিভিজন নহয় তুমি এইটো ছিক্সেৰে কৰিও চাব পাৰোঁ আমি ইয়াতে কৰি চাওঁ বাৰু থ্ৰী নাইন ছিক্স নাইন ছিক্সেৰে কৰি চোৱা ছিক্স ছিক্স টাইমছ দিয়া থাৰ্টি ছিক্স থ্ৰী কেৰি এগেইন ছিক্স টাইমছ থাৰ্টি ছিক্স নাইন কাম টু বটম ছিক্সেৰে ওৱান টাইম যাব ডেট মিনছ ছিক্স ডেট মিনছ থ্ৰী ৰিমাইণ্ডাৰ সো একজেক্টলি ডিভিজিবল নয় সিক্সের এইট তো ফাইনেলি আমি কারো যে সিক্সর ক্ষেত্রে আমি কার টু আর থ্রি যদি যায় ডিভিজন যদি হয় তো এই অনায়াসে সিক্সেরও ডিভিজন ডিভিজিবল হব এমনি কি পাভেন সেভেন তো অল্প ক্রিটিক্যাল সো সেভেন তো বুঝবলে চেষ্টা করবা সেভেনের রুল তো হল যে যিটো নাম ডিজিট আছে তাৰে লাষ্ট ডিজিটটো টুৱাইচ কৰা যাব মই এইটোৱে দুটা ল'ম এইটো আৰু এইটোৱে ইজি দুটা ল'ম যে ফাৰ্ষ্ট আমি ছেভেনৰ টেকনিকটো সুধোঁ যে যিটো লাষ্ট ডিজিট আছে সেই লাষ্ট ডিজিটটোক টুৱাইচ কৰিব লাগে এইটোক যদি টুৱাইচ কৰোঁ কিমান পাম টেন পাম টুৱাইচ কৰিলে টেন পাম ফাইভক টেন হ'ব তে সেই টেনটোৱে ৰেষ্ট অফ দ্য নাম্বাৰ যিখিনি এইটো বাদ দি পেলাই যিখিনি হ'ল এইটো বাদ দি এইখিনি থাকি গ'লতো 164 লগত ফোর টেন টু মাইনাস লাগে সো আমি কিমান পাম ওয়ান ফাইভ ফোর পাম ফাইভ পাম সো এগেইন এটু রিপিট করিম সেই প্রসেসটে যে এই যে লাস্ট ডিজিট এটু আকো টুয়েস লম এইট হব মাইনাস করিম কিমান পাম পাম এটা ডিভিজিবল হয় সো এই নাম্বারটক তার সেভেনে ডিভিজিবল হবু আমি এনেক লিখিম আমি এটা এইভে ডিভিজিবল হব এইটোর ক্ষেত্র তো সেভেনে হয়নি নয় চেত্রো চান ওয়ান ফাইভ এইট ফোর আছে তো এইটোর টুয়াইজ ভেলু কী হব এই টুয়াইজ ভেলু হবো এইট ড্যাট মিনস ওয়ান ফাইভ এইটোর এইট টু মাইনাস কৰিম ওয়ান ফাইভ জিরো হবো জিরো টু টু জিরো কি হব জিরোই হবো সো জিরো টুয়েস টু জিরোই হবো ওয়ান ফাইভরপর টু মাইনাস কৰিম সো ওয়ান ফাইভ হব ইট ইজ নট ডিভিজিবল বাই সেভেন এই সেভেনের ডিভিজিবল এটা যদি মানে আক এই চাষ্ট এই থ্রি নাইন সিক্স নাইনকও করে চাও থ্রি নাইন নাইন সো এটুক যদি করে চেভেরে আমি কি পাম এইটো নাই পাই এটু নাই পামিল করা নাই এটুকু করে যে সেভেনেরে আমি কেন যে টুয়াইস লম নাইনত টুয়াইস লোক এইটো হো এইটিন হব সো ৰেষ্ট অফ দ্য নাম্বার পরে এইটিনট মাইনাস কৰিম থ্রি নাইন ছিক্সৰ পৰা এইটিন মাইনাছ কৰিছোঁ ছিক্সটিনৰ পৰা এইট গ'লে এইট হিয়াৰ ইট ইজ এইট ইয়াত থ্ৰী এইটো ছেভেন ছেভেন ছৰিছে ছেভেন বিক'জ এইটৰ পৰা ওৱান গ'লে ছেভেন এইটো থ্ৰী ছ' এগেইন এইট এইটোত যদি মই টুৱাইচ লওঁ ছিক্সটিন থাৰ্টি চেভেনৰ পৰা ছিক্সটিন মাইনাছ কৰিছোঁ ড্যাট মিন্স কিব সিক্সটিন মাইনাস করলে সেভেন এইটু হব নাইন হের ইস সরি সরি ওয়ান ইট ইজ ওয়ান ইট ইজ টু সো টু টুয়েন্টি ওয়ান ইজ ডিভিজিবল বাই সেভেন্স ইট ইজ থ্রি সো এইটু তার মানে থ্রি এই টু সেভেন যাব সো এইটোরপ আমি কারো যে এইটুক তার ডিভিজন ডিভিশন হবু সেভেন ডিভিশন এইটুক হবো এইটুক হব কিন্তু নয় সো এটু আমি পাল এটা আক এইটে আমি করিম এইটোর ক্ষেত্রে কি হয় এইট আরো এইটার ফোর অলমোস্ট এক কেবল ফোর ক্ষেত্রে টু টু ডিজিটস আমি লৈছিলো লাস্ট টু ডিজিটস কিন্তু এইটোৰ ক্ষেত্ৰত আমি কি কৰিম লাস্ট থ্ৰী ডিজিটস লম এইটোৰ ক্ষেত্ৰত সো লাস্ট থ্ৰী ডিজিট মানে কি ফোর থাৰ্টি এইটো আমি ফোর থাৰ্টিক ডিভাইড চাম এইটেৰে প্ৰথমটো সো এইটেৰে যদি চাওঁ ফাইভ টাইমছ যদি দৌলে ফোরটি থার্টি এইটুক আৰু এইটেৰে থ্ৰী টাইমছ ডেট মিনস টুৱেণ্টি ফোর ডেট মিনস

এইট ফোর এইটে ডিভাইড করো এইটে করে আমি কি পাম এইট সেভেন যা এইট সেভেন যা ফিফটি সিক্স টুয়েন্টি ফোর এইট থ্রি যা টুয়েন্টি ফোর সরি রিমেইনিং জিরো ডেট মিনস এইট একজেক্টলি ডিভিজর হয়েছে কোনটে এইটাই তো আমি ইয়াতে ইট লিখব এতিয়া আহোঁ আকৌ এইটোৰ ক্ষেত্ৰতো এইটেৰে পাৰিম নেকি এইটো অড আছে লাষ্টত ডিজিটটোৰ অড থাকিলে এইটো অসম্ভৱ এইটো নহ'ব ত' আমি এইটটো পাই গ'লোঁ এতিয়া নাইনৰ ক্ষেত্ৰত আহোঁ নাইন ত' নাইনটোৰ কি আছিলে নাইনটোৰ ক্ষেত্ৰতো আছিলে কি যে ছামেচনটো থ্ৰী এণ্ড নাইন আৰ চেম অলমষ্ট ছেম থ্ৰী এণ্ড নাইন এইটো আৰু এইটো একে চ' এই থ্ৰী নাইনৰ ক্ষেত্ৰতো আমি চামেশ্যনটো ওলাম ডিজিটবিলাকৰ যদি ডিভি ডিভিজন কৰিব পাৰোঁ নাইনেৰে দেন দা নাম্বাৰ উইল বি ডিভিজিবল বাই নাইন চ' টেষ্ট কৰি চাওঁ প্ৰথমটোত কিমান পাইছিলোঁ মনত আছে এইটো চোৱা প্ৰথমটো আমাৰ এইটো যিটো পাইছিলোঁ এইটো পাইছিলোঁ আমি টুৱেলভ পাইছিলোঁ যেতিয়া আপোনালোকে চাবচোন এই ভিডিঅ'টো পজ কৰি টুৱেলভ পাইছিলোঁ ট'টেল চাম কৰি চ' ইট ইজ নট ডিভিজিবল বাই নাইন এইটো নহ'ব গতি প্রথম তো নাইনে না যাব সেকেন্ড কিমান পাইছিল সিক্সটিন পাইছিল এটুটু লাভ নাই এই নাইনে এক্জেক্টলি ডিভিজিবল নহব নেক্সট থার্ড পাইছিল এইটিন সো এইট নাইনে একজেক্টলি ডিভিজিবল হব টু টাইমস সো থার্ডটার ক্ষেত্ৰত এইট কি হব নাইন ইজ ডিভিজিবল নাইন টুর ক্ষেত্রে খাটব আর এইটির ক্ষেত্র সামেশন কিমান পাইছো তোমালে করছো আগতেও কোথাও টুৱেণ্টি চেভেন পাইছিলোঁ আমি ইট ইজ ডিভিজিবল বাই নাইন ডেট মিনস থ্ৰী টাইমছ চ এইটোতো আমি কি কৰিব পাৰোঁ নাইনটো লিখিব পাৰোঁ চ নাইনটো হল আলটিমেট আমাৰ কি থাকিল এতিয়া আটাইতকৈ ইজিটো হৈছে আমাৰ টেন টেনটো একদম সহজকৈ মনত পাৰি যে টেনৰ ক্ষেত্ৰত কি হয় টেনৰ ক্ষেত্ৰত যে ফাৰ্ষ্ট ডিজিট যদি ফাৰ্ষ্ট ডিজি ডিজিট যদি জিৰ' থাকে তেতিয়াহ'লে টেনেৰে যাব আদাৰৱাইজাব এতিয়া ফাৰ্ষ্ট ডিজিট কোনটোত আছে এইটো যি এইটোতে আছে বাকী ক'তো নাই ত' এইটোৰ ক্ষেত্ৰত আমি কি পাম আমি ইয়াতে টেনেৰে ডিভিজিবলবোৰে আমি লিখিব পাৰোঁ কিন্তু বাকী ক'তো নহ'ব জিৰ' যিহেতু নাই চ' এতিয়া আহোঁ ইলেভেনলৈ ইলেভেনটো অকণমান ইণ্টাৰেষ্টিং তোমালোকে মন দি শুনা আৰু প্ৰেক্টিচ কৰি চাবা ইলেভেনটো অকণমান মনত ৰাখিবলগীয়া যে ইলেভেনৰ ক্ষেত্ৰত কি হ'ব আমি যিটো ভেলু লৈছোঁ টু থ্ৰী ফ'ৰ থ্ৰী জিৰ' ইয়াতে কি থাকে পজিশ্যন থাকে প্লেচ ভেলু ডেট মিনচ এইটো ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছ' ইয়াৰে অড কোনটো আৰু ইভেন কোনটো ছ' এইটো হ'ল অড প্লেচত আছে এইটো অড প্লেচ এইটো অড প্লেচ সো অর্ড প্লেসর লম আমি অর্ড প্লেসর সামিশন ডেট মিনস জিরো প্লাস ফোর প্লাস টু এটু আমি লম কিমান পাল্ট সিক্স পালো এবার আমি কি করিম ইভেন প্লাসর লম ইভেন প্লাস ইভেন প্লেসর ভ্যালুবিলাম লম থ্রি টু এন এ টু টু আর ফোর পজিশন আছে ডেট মিন্স এটা দুটা মাইনাস করিম করিলে কি পাম ইফ উই গেট অ' দ্য ভেলু হুইচ ইজ ডিভিজিবল বাই ইলেভেন দেন দ্য হোল নম্বৰ ইজ ডিভিজিবল বাই ইলেভেন আমি যদি জিৰ' পাওঁ আৰু যদি এনেকুৱা ভেল্যু পাওঁ যিটোক ইলেভেনেৰে ডিভাইড হয় তেতিয়াহ'লে ডিভিজ ডিভিজিবল হ'ব চ' প্ৰথমটোক তাৰমানে ইলেভেনেৰে ডিভিজিবল হ'ব আমি ইয়াতে ইলেভেনটো লিখিব পাৰোঁ ঠিক আছে চ' এইটোত টেষ্ট কৰি চাওঁ নেকি এইটোতো টেষ্ট কৰি চাওঁ এইটোত যদি চাওঁ ওৱান ছিক্স ফ'ৰ ফাইভ আছে সো এইটোর হড প্লেস আর ইভেন্ট প্লেস কত কোথ আছে এই হল হড বাকি দুটা ইভেন সো 6 প্লাস ফাইভ ইকল টু 1 মাছ ইলেভেন ওয়ান 1 plus 4 equal to 5 টু হাও মাছ ডিফারেন্স ইজ ইট ইজ নট ডিভিজিবল বাই ইলেভেন আর ইট ইজ নাইডার এ জিরো এইটুকু নহব ঠিক আমি এইটোর চাও অড আৰু ইভেন কোনটো আছিলে চ' এইটো আছিলে অড প্লাছ ফ'ৰ প্লাছ ফাইভ ইকুৱেল টু নাইন হ'ব আৰু ইভেন প্লাছ কি আছিলে ওৱান প্লাছ এইট ডেট মিনছ নাইন জিৰ' হ'ব এইটোকো ইলেভেনেৰে ডিভি হ'ব ইলেভেন ডিভি'ব এইটোক কিন্তু নহয় তোমালোকে চাই ল'ব পাৰা এইটো নহ'ব চ' এইটো তোমালোকে নিজে টেষ্ট কৰিছোঁ এইটো তোমালোকক সমৱৰ্ক হিচাপে দিছোঁ কেনেকৈ ইলেভেন হিচাপত কৰে পজ কৰা আৰু এইটো তোমালোকে টেষ্ট কৰিছোঁ ইলেভেনেৰে যাব নেযাব